এগৰাকী শিক্ষক কিন্তু 14 বছৰে উপস্থিত নহল বিদ্যালয়ত পৰিচয় গোপন ৰাখি 14 বছৰে সাংবাদিকতাত ব্যস্ত আছিল চৰকাৰী বিদ্যালয়ৰ তনুজ কুমাৰ ধৰ নামৰ এগৰাকী শিক্ষক আনকি লগৰ আন সাংবাদিকেও ঘুণাক্ষৰেও জনা নাছিল তনুজ কুমাৰ ধৰৰ প্ৰকৃত পৰিচয় বাতৰি কাকতৰ কাৰ্যালয়ৰ ডেস্কত কাম কৰা তনুজ কুমাৰ ধৰে আনকি বিভিন্ন সংবাদমেলতো নিৰ্ভয়ে অংশ লৈছিল আটাইতকৈ গুৰুত্বপূৰ্ণ কথা যে বিদ্যালয়ত শিক্ষকৰ উপস্থিতি বাধ্যতামূলক কৰিবলৈ চৰকাৰে উলিওৱা শিক্ষা হেতু এপ কেনেকৈ মেনেজ কৰিছিল এইগৰাকী ভণ্ড শিক্ষকে বিদ্যালয় চৌহদত প্ৰৱেশ নকৰাকৈ কেনেকৈ কি বিকল্প ব্যৱস্থাৰে নিজৰ উপস্থিতি দিছিল তাক লৈ উত্থাপন হৈছে প্ৰশ্ন 2010 চনত তনুজ কুমাৰ ধৰে ঠিকাভিত্তিক বিজ্ঞান শিক্ষক হিচাপে যোগদান কৰিছিল গ্ৰেজুৱেট স্কেলত দৰমহা লাভ কৰি আহিছিল শিক্ষকগৰাকীয়ে কিন্তু পৰিচয় গোপন ৰাখি সুদীৰ্ঘ 14 বছৰ ধৰি বিদ্যালয়ত পাঠদান নকৰি সাংবাদিকতাত ব্যস্ত আছিল এইগৰাকী তনুজ কুমাৰ ধৰ সাংবাদিক ৰূপী শিক্ষকজনে নিজৰ নামেৰে শিলচৰৰ পৰা প্ৰকাশিত এখন বহুল প্ৰচলিত কাকতত প্ৰতিবেদন প্ৰকাশ কৰি আহিছিল আনকি তনুজ কুমাৰ ধৰ নামৰ শিক্ষকগৰাকীয়ে সেই বাতৰি কাকতত ডেস্ক এডিটৰ হিচাপে কাম কৰাৰ সমান্তৰালকৈ আই এ এন এছৰ উত্তৰ পূবৰ প্ৰিন্সিপাল কৰেছপণ্ডেণ্ট হিচাপে কৰ্মৰত আছিল ইয়াৰোপৰি উত্তৰবংগ সংবাদ নামৰ আন এটা সংবাদ মাধ্যমতো কাম কৰি থকাৰ তথ্য নিজে উল্লেখ কৰিছে নিজৰ লিংকডইন প্ৰফাইলত শিক্ষকৰূপী সাংবাদিকৰ এনে কৰ্মকাণ্ডই এতিয়া ব্যাপক চাঞ্চল্যৰ সৃষ্টি কৰিছে বৰাক উপত্যকাত শেহতীয়াকৈ কৰিমগঞ্জ জিলা আয়ুক্তৰ লোকসভা নিৰ্বাচন উপলক্ষে কৰ্মী প্ৰশিক্ষণৰ তালিকা প্ৰকাশ কৰা হৈছিল আৰু এই তালিকাত তনুজ কুমাৰ ধৰৰ নাম দেখি বহুতৰে চকু কপালত উঠিছিল কিয়নো এইজন তনুজ কুমাৰ ধৰেই যে সাংবাদিক তনুজ কুমাৰ ধৰ সেই কথা বহুতেই জনা নাছিল মই এটা শব্দ সম্বন্ধে নজানো জ্যেষ্ঠ সাংবাদিক হোৱাৰ বাবেই নেতা মন্ত্ৰীৰ সৈতে ভাল সম্পৰ্ক থকাৰ ভয়তেই হয়তো বিদ্যালয়ৰ প্ৰধান শিক্ষকেও সম্ভৱতঃ মুখ খোলা নাছিল এই বিষয়টো সন্দৰ্ভত আনহাতে এই কথা পোহৰলৈ অহাৰ পিছতে শিলচৰৰ পৰা প্ৰকাশিত আগশাৰীৰ দৈনিক কাকতে তেওঁলোকৰ পত্ৰিকাত এখন জাননী প্ৰকাশিত কৰি তনুজ ধৰৰ পৰা সকলো সম্পৰ্ক ছিন্ন কৰিছে বুলি ঘোষণা কৰিছে শিক্ষকৰূপী এই সাংবাদিকগৰাকীৰ বিৰুদ্ধে এতিয়া শিক্ষা বিভাগ আৰু জিলা প্ৰশাসনে কি ব্যৱস্থা গ্ৰহণ কৰিব তাক লৈ এতিয়া সকলোৱে প্ৰশ্ন উত্থাপন কৰিছে আনফালে নাহৰকটীয়াত ধন দাবীৰ গোচৰত গ্ৰেপ্তাৰ হৈছে তিনি ভণ্ড সাংবাদিক এটা ব্যক্তিগত ছেটেলাইট চেনেল আৰু পৰ্টেলৰ তিনি সাংবাদিক ক্ৰমে উপেন দাস পৱন গগৈ ওৰফে পৱন তিনিকুৰীয়া আৰু সুব্ৰত লুধক নাহৰকটীয়া আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে জামিনবিহীন গোচৰত গ্ৰেপ্তাৰ কৰা হৈছে তিনি ব্লেকমেইলৰ সাংবাদিকক অনুসূচিত জাতিৰ নামত ভুৱা নথি পত্ৰৰে অইলৰ মেকানিকেল বিভাগত চাকৰি কৰি থকাৰ অভিযোগ উত্থাপন কৰি নাহৰকটীয়াৰ বালিঘাটৰ জয় কুমাৰ দাস নামৰ এগৰাকী ব্যক্তিক ব্লেকমেইলিং কৰি 4,50,000 টকা আদায় কৰিছিল এই তিনি ভুৱা সাংবাদিকে শিলচৰৰ পৰা গৌৰীশ নন্দী আৰু নাহৰকটীয়াৰ পৰা উৎপল চলিহাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট